Hey guys, পুনৰ এটি নতুন ভিডিঅ'লে মই আপোনালোকক স্বাগতম জনাইছো বন্ধু বান্ধৱীসকল আজি আমি আলোচনা কৰিম এটা হোম থিয়েটাৰৰ বিষয়ে কিয়নো মই এটা ভিডিঅ'ত অৰ্থাৎ পেট্ৰল পাম্পৰ এটা ভিডিঅ'ৰ কথা কওঁতে মই কৈছিলো যে হোম থিয়েটাৰ ব্লুটুথ নোহোৱা হোম থিয়েটাৰত ব্লুটুথ থকা কৰিব পাৰি আৰু সেই কথাখিনি শুনি দুজন লৰাই পুনৰ প্ৰশ্ন কৰিলে যে কেনেকৈ দাদা ভিডিঅ' বনাবচোন সেই দুজন লৰা হৈছে এছামিজ বয় আৰু ভাৰ্গৱ তালুকদাৰ আৰু এয়া আছে তেওঁলোকৰ স্ক্ৰিনশ্বট এয়া আছে তেওঁলোকৰ কোৱেশ্চন আৰু এই কোৱেশ্চনৰ মৰ্মে মই আপোনালোকৰ আগত জনাব বিচাৰিছো যে কেনেকৈ আপোনালোকে ব্লুটুথ নোহোৱা হোম থিয়েটাৰ এটা ব্লুটুথ ইনক্লুড কৰিব পাৰিব একদম সিম্পল সিস্টেম হয় ইজি হয় আপোনালোকে জানিব পাৰিব এই ভিডিঅ'টো শেষলৈ চাই থাকিব যে আপোনালোকে জানে যে যোৱা 2-3 বছৰ ধৰি যিবিলাক নতুনকৈ হোম থিয়েটাৰ কোম্পানী বনাই আছে সেই হোম থিয়েটাৰ বিলাকত কি আছে যে ব্লুটুথ আছে আৰু হেইটো 10 মিটাৰ দূৰত্বলৈকে আপোনালোকে ব্লুটুথ কানেক্ট কৰি আপোনালোকে ধুনীয়াকৈ গান বজাব পাৰে এতিয়া কথাটো হৈছে যিবিলাকত নাই তেওঁলোকে বাৰু কি কৰিব তেওঁলোকে কৰাৰ দুটা উপায় আছে অৰ্থাৎ ব্লুটুথ কৰাৰ দুটা উপায় আছে তো প্ৰথম উপায়টো হৈছে পেনেল বোৰ্ডখন চেঞ্জ যে পেনেল বোৰ্ডখন আপোনালোকে যদি যিখন পেনেল বোৰ্ড বুলি কোনখনক কোৱা হয় যিখনত আপোনালোকৰ গান কেই নম্বৰ গান আহিছে কিমান ভলিউম আছে কোড আপোনালোকে যিটোত আপোনালোকৰ পেন ড্ৰাইভ সোমাই যিটো স্লট আছে পেন ড্ৰাইভ স্লট আছে এই ওটিজি স্লট সেইবিলাকত আপোনালোকৰ যিখন আছে সেইখন হৈছে পেনেল বোৰ্ড আৰু সেইখনে টোটেলি চেঞ্জ কৰি আপোনালোকে তাতে যিখন ব্লুটুথ থকা সাৰ্কিট আপোনালোকে পেনেল বোৰ্ড লগাব পাৰে কিন্তু এইটোত হয়তো অলপ খৰচ বেছি পৰিব আৰু এইটো কৰিব অলপ টান আছে কিন্তু যেহেতু উপায় সব জনাই দিলো কিন্তু 2 নম্বৰটো কিন্তু আটাইতকৈ ইজি আৰু আপোনালোকে অতি সহজে ঘৰতে বহি কৰিব পাৰে কেনেকৈ যে আপোনালোকে ফ্লিপকাৰ্টত বা এমাজনত বা যিকোনো অনলাইন শ্বপিং এপত আপোনালোকে মই ফ্লিপকাৰ্টতে দেখাই দিছো যে আপোনালোকে ব্লুটুথ পাব পাৰিব কেনেকুৱা ব্লুটুথ এনেকুৱা পেন ড্ৰাইভৰ লিখিয়া পুৰা হাই লাখ পেন ড্ৰাইভৰ লিখিয়া কিন্তু হেইটো হৈছে ব্লুটুথ হেইটো যেতিয়া আপোনালোকে পেন ড্ৰাইভৰ ঠাই হেইটো সমাই দিব বা কিছুমান আপোনালোকৰ পেন ড্ৰাইভৰ স্লটতো সমাই আৰু কিছুমান কি হয় আপোনালোকৰ অক্সিলাৰি কেবলৰ স্লটতো সমাই সো যেনেকৈ হলো আপোনাক উপায়টো দিয়া থাকিব ঠিক তেনেদৰে আপোনালোকে ফ্লিপকাৰ্টত কিনিব পাৰিব 200 পৰা 400 টকা ৰেঞ্জত আপোনালোকে এইটো পাব পাৰিব আৰু আপোনালোকে অফলাইন মাৰ্কেটতো হয়তো আপোনালোকে এই প্ৰডাক্টটো পাই যাব তো বন্ধু বান্ধৱীসকল মই এইটো স্ক্ৰিনশ্বট দেখাই দিছো ঠিক তেনেদৰে আপোনালোকে নামটো ইয়াত এনেদৰে ইয়াত আছে ঠিক তেনেদৰে আপোনালোকে সাৰ্চ কৰক আপোনালোকে গম পাব যে ব্লুটুথ পোৰ্টেবল ব্লুটুথ কিনিব পাৰে হেইটো কেৱল হোম থিয়েটাৰ বা গাড়ী যিবিলাক গাড়ী কিছুমানে গাড়ীটো ইউজ কৰে যাৰ ব্লুটুথ নোৱা যিবিলাক গাড়ী আছে তাতেও আপোনালোকে এইটো ব্লুটুথ থকা কৰিব পাৰে তো যিসকলৰ কাৰ আছে যিসকলৰ কি বুলি কয় ব্লুটুথ হোম থিয়েটাৰ নাই বা তেওঁলোকৰ আগতে কিনা হোম থিয়েটাৰ আছে তেনেহলে আপোনালোকে এই পদ্ধতিৰ সহায়ত আপোনালোকে ব্লুটুথ নোহোৱা হোম থিয়েটাৰ এটা ব্লুটুথ থকা কৰিব পাৰে তো বন্ধু বান্ধৱীসকল একদম সিম্পল টপিক আছে ইজি টিপছ আছিল আপোনালোকে এই টিপছৰ সহায়ত এটা হোম থিয়েটাৰটো আপোনালোকৰ মডেল আপগ্ৰেড কৰিব পাৰিব তো বন্ধু বান্ধৱীসকল আপোনালোকক আকৌ এটা নিউজ জনাব বিচাৰিছো যে আপোনালোকে প্ৰতিদিনে আপোনালোকে প্ৰতিদিনে বুলি নকয় যেতিয়া নতুন মোবাইল আপডেট আহিব তেনেহলে মোৰ সেই মোবাইলটো সম্পৰ্কে ৰিভিউ আৰু অপিনিয়ন পাব আৰু সেই মোবাইলটো সম্পৰ্কে ডিটেইলছ পাব তো বন্ধু বান্ধৱীসকল যিসকলে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰিব লগতে কাষত থকা বেল আইকনটো দবাই দিব তো আজিৰ ভিডিঅ'টো ইয়াতে কৰিব ওলাইছো জয় আই অসম টাটা বাই বাই